শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকক আকৌবাৰ স্বাগতম জনাইছোঁ ফেক্টভিউৰ আন এটা ভিডিঅ'লৈ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে অসমৰ শিক্ষা বিভাগে শিক্ষাৰ প্ৰতি কিমান দায়িত্ব পালন কৰিছে, কেনেকৈ পালন কৰিছে তথা ভেঞ্চাৰ স্কুলৰ সমস্যাসমূহক সামৰি কি কৰি আছে, যদি স্কুলখন স্বীকৃতিপ্ৰাপ্ত হৈছে, শিক্ষক শিক্ষয়িত্ৰীসকলে বিনা বেতনে ছাত্ৰক শিক্ষাদান কৰিবলগীয়া হৈছে, এনেকুৱা এক ঘটনা, যি ঘটনাসমূহ আপোনালোকৰ সৈতে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আলোচনা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চালে গোটেইখিনি বস্তু বুজি পাব। আপোনালোকে এতিয়া দেখিবলৈ পাইছে চামগুৰিত শিক্ষা বিভাগৰ চৰম অৱহেলাৰ বাবে জহি খহি যাব ধৰিছে শতাধিক শিক্ষাৰ্থী থকা চাহ বাগিচা অঞ্চলৰ চৰকাৰী বিদ্যালয়। আপোনালোকে এতিয়া ভাল কৰি মনত চৰকাৰী বিদ্যালয় হয়। ইয়াতে দেখিবলৈ পাইছে প্ৰতিটো শিশুৰ শৈক্ষিক আৰু সৰ্বাংগীন বিকাশৰ বাবে প্ৰয়োজন হয় এক সুন্দৰ পৰিৱেশ, কিন্তু ৰাজ্যৰ শাসনত থকা চৰকাৰৰ অধীনত বেগম শিক্ষা বিভাগে গ্ৰাম্য অঞ্চলৰ চৰকাৰী বিদ্যালয়সমূহত তেনে এক সুন্দৰ পৰিৱেশ তৈয়াৰ কৰাত সফল হৈছেনে? ই এক অবুজ হাতৰ হৈছে। নগাঁও জিলাৰ চামগুৰি সমষ্টিৰ অন্তৰ্গত তথা ৰূপহী শিক্ষাখণ্ডৰ অধীনত থকা অতি জৰাজীৰ্ণ চৰকাৰী স্বীকৃতিপ্ৰাপ্ত বিদ্যালয় হ'ল আমনি থকা তেঁতুল বস্তি প্ৰাথমিক বিদ্যালয়। জনজাতি অধ্যুষিত এলেকাত থকা এই বিদ্যালয়খনত 105 গৰাকী কণ ছাত্ৰ ছাত্ৰীয়ে অতি বিপদসংকুলভাৱে শিক্ষা গ্ৰহণ কৰিবলগীয়া হৈছে। চৰকাৰী বিদ্যালয়খনৰ অন্তঃগাঁথনিৰ বৰ্তমান অতি পুতৌ লগা অৱস্থাত উপনীত হৈছে। ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰা গৃহটোৰ মধুচত থকা কাঠৰ বাটাম ভঙা খুঁটাসমূহ পচা উলুৱে খোৱা, চাৰি বেৰত বহু সংখ্যক ফুটা। বিদ্যালয়খনত কোনো ধৰণৰ বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা নাই। আনকি ছাত্ৰী তথা শিক্ষয়িত্ৰীসকলৰ বাবে বিদ্যালয়খনত কোনো প্ৰস্ৰাৱগাৰ আৰু শৌচাগাৰৰ ব্যৱস্থাও উপলব্ধ নাই। ইফালে বিদ্যালয়খনত থকা পকী অংগনবাদী কেন্দ্ৰটো কেইবা বছৰমানৰ পূৰ্বে ধুমুহাই ক্ষতিগ্ৰস্ত কৰাৰ পাছত বিভাগীয় অৱহেলাৰ বাবে আজি পৰ্যন্ত মেৰামতি কৰা নহ'ল। অংগনবাদী কেন্দ্ৰটোৰ শিক্ষাদান কৰাটো দূৰৰে কথা, মেৰামতিৰ অভাৱৰ বাবে তাৰ ভিতৰত গছ-বন গাজি মৰি চালিলৈ পৰ্যৱসিত হোৱা উপকৃত হৈছে। উল্লেখযোগ্য যে 1985 চনত উপস্থিত হোৱা বাগিচা এলেকাৰ অন্যতম বিদ্যালয়খন কেৱল চৰকাৰী স্বীকৃতিপ্ৰাপ্ত হ'ল, কিন্তু চৰকাৰীকৰণৰ ব্যৱস্থা কৰা নহ'ল, যাৰ বাবে বছৰে বছৰে ধৰি বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে বিনা বেতনে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰিবলগীয়া হৈছে। ইয়াৰ ফলত কেৱল পাঠ্যপুথি আৰু মধ্যভোজনৰ বাদে ইউনিফৰ্ম আদি বহুবোৰ সুবিধাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল। পৰিতাপৰ বিষয় এয়া যে ৰূপহী শিক্ষাখণ্ডৰ অধীনত বিদ্যালয়খনৰ এই অৱস্থাৰ বিষয়ে বহু সময়ত শিক্ষাখণ্ডৰ শিক্ষা বিষয় গৰাকীক তথা সংশ্লিষ্ট শিক্ষা বিভাগটোক অৱগত কৰি অহাৰ পাছতো আজি পৰ্যন্ত কোনো বিধি ব্যৱস্থা হাতত নোলোৱা কেন্দ্ৰ কৰি সম্প্ৰতি চৰম অসন্তুষ্টি প্ৰকাশ কৰিছে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ লগতে স্থানীয় ৰাইজে। এই তথ্যটো জনাৰ পিছত এইখিনি অৱগত যে অসমৰ শিক্ষা বিভাগে শিক্ষাৰ প্ৰতি কিমান লক্ষ্য ৰাখিছে তথা আপোনালোকে এতিয়া দেখিবলৈ পাইছে বিদ্যালয়খন চৰকাৰী হোৱাৰ বাবে স্বীকৃতিপ্ৰাপ্ত হৈছে, কিন্তু চৰকাৰীকৰণ কৰা নহ'ল। আজিও শিক্ষকসকলে বিনা বেতনে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰিবলগীয়া হৈছে। তথা লগতে ছাত্ৰ ছাত্ৰীসকলৰ যি এক শিক্ষাদানৰ বাবে যি এক পৰিৱেশৰ প্ৰয়োজন, সেই পৰিৱেশ এই স্কুলখনত চৰকাৰে দিব পৰা নাই। আপোনালোকে গোটেইখিনি বস্তু দেখিবলৈ পালে চৰকাৰৰ অৱহেলিত কেনেকৈ হৈ আছে বিদ্যালয়সমূহ তথা ভেঞ্চাৰ স্কুলৰ শিক্ষকসমূহ। আপোনালোকক ভাল লাগিছে যদি ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিছে, ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰক, কিয়নো ভেঞ্চাৰ স্কুলৰ সৈতে এনেকুৱা ধৰণৰ আপডেট আপোনালোকে পাই থাকিব।